নমস্কাৰ বন্ধুসকল, আপোনালোক চাগে ভালে আছে। মই বহুত দিনৰ মূৰত আধৰুৱা কৰি থৈ দিছিলোঁ ভিডিঅ' এটা চিলাই আনি আপোনালোকক সম্পূৰ্ণ দেখুৱাম বুলি কৈছিলোঁ। সেয়ে আজি ভিডিঅ'টো কৰিব ওলাইছোঁ। অকণমান দাঁতৰ বিষ চলি আছে, গতিকে ভিডিঅ'টো দিয়াত দেৰি হ'ল। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব বুলি মোৰ আশা আছে। তাৰে আগতে মই এইযোৰ মিছোৰ পৰা চাদৰ মেখেলা লৈছিলোঁ খুব কম দামতে। এয়া খুব কম দামতে লৈছিলোঁ। কেনেকুৱা লাগিছে ক'ব। এইখিনি মই গুঠি ল'লোঁ, আপোনালোকক দেখুৱালোঁ কেনেকুৱা লাগিছে। খুব কম দামতে পাইছোঁ। কালাৰটো কেনেকুৱা লাগিছে ক'ব। ইয়াৰ লগত ব্লাউজ পিচো আছে। ব্লাউজ পিচটো মই চিলোৱা নাই, খাদ্যতে আপোনালোকক মই চাদৰ মেখেলাযোৰ দেখুৱালোঁ। মাজে মাজে মিছোৰ পৰা লৈ থাকোঁ আৰু তাৰ বস্তুখিনি খুব ভাল আহে। এতিয়া আহোঁ মেইন কথালৈ। এইখন আগৰ পুৰণা চাদৰ আছিলে, আপোনালোকক দেখুৱাইছোঁৱে। আৰু এই পুৰণা চাদৰখনৰ এই ছাইডত এই পাৰিটো আছিলে, এইখন চাদৰ পৰা মই পাৰিটো কাটি লৈছোঁ, মই আপোনালোকক দেখুৱাই। আৰু এইখন পুৰণা পাটৰ মেখেলা চাদৰ আছিলে, মোৰ 10-12 বছৰমান হৈ গ'ল। এই চাদৰৰ পাৰিটো মই ইয়াতে লগাই ল'লোঁ। এনেকৈ লগাই ল'লোঁ। এনেকৈ লগাই লৈছোঁ। আৰু ইয়াৰে যিটো পাৰি আছিলে, সেই পাৰিটো ডিছকালাৰ হৈ গৈছে। এনেকুৱা আছিলে, মই চাইড পাৰিটো কাটি দিছোঁ আৰু এইখন চাদৰৰ পৰা পাৰিটো উলিয়াই ইয়াতে পাৰিটো লগাই লৈছোঁ। আৰু ঠিক তেনেকৈ এইটো কালাৰৰ পাটৰ মেখেলাখন তলৰখিনি মই কাটি দিছোঁ। মেখেলাৰ তলৰখিনি কাটি দিছোঁ, দি পেলাই মই মেখেলাখন পিন্ধি আছোঁ। মেখেলাখনৰ তলত মই এইটো পাৰিকে মই লগাই লৈছোঁ। আগৰ যিখন এয়া মেখেলা আছিলে, সেই মেখেলাখনৰ পৰা পাৰিটো এইটো খুলি লৈছোঁ। লৈ পেলাই মই এই পাটৰ কাপোৰযোৰৰ মেখেলাখনত এই পাৰিটো তলত লগাই লৈছোঁ। আৰু মই আপোনালোকক পিন্ধি দেখুৱাম কেনেকুৱা লাগিছে ক'ব। আৰু ভাল পাই যদি ভাল হ'লেও কমেণ্ট কৰি জনাব, বেয়া হ'লেও কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো সম্পূৰ্ণ চাব বুলি মোৰ বিশ্বাস। মই এতিয়া অকণমান পিন্ধি দেখুৱাম কেনেকুৱা লাগিছে ক'ব। এয়া চাওক, অকণমান নতুন পুৰণা চাদৰ মেখেলা দুযোৰৰ পৰাই ইফাল সিফাল কৰি অকণমান নতুন বনালোঁ। কেনেকুৱা লাগিছে ক'ব। এইটো মোৰ আগৰ ব্লাউজৰ লগত পিন্ধিছোঁ।